নমস্কার, মই ঋতুমণি চেতিয়া। এক ৰাজনৈতিক প্ৰেক্ষাপটৰ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। ৰাজ্যৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে বিদেশীয়ে। 2021ৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে 47গৰাকী বিদেশীয়ে। কেৱল 79খন আসনতহে 2021ত প্ৰতিদ্বন্দ্বিতা কৰিছে ভাৰতীয়ই। এই বক্তব্য কিন্তু আমি দি থকা নাই। অসম চৰকাৰৰ এজন দায়িত্বশীল মন্ত্ৰীয়ে দিছে এই মন্তব্য। সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ মন্তব্য কৰিবলৈ যাওঁতে মন্ত্ৰী পীযুষ হাজৰিকাই সোমবাৰে সাংবাদিকৰ আগত কৰে বিতৰ্কিত মন্তব্য। মন্ত্ৰী পীযুষ হাজৰিকাই সাংবাদিকৰ আগত মন্তব্য প্ৰকাশ কৰে যে 2021ৰ বিধানসভা নিৰ্বাচনত 79টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিল ভাৰতীয়ই। যিকেইটা সমষ্টিত বিজেপি হাৰিছিল তাতে নিৰ্বাচন খেলিব নোৱাৰে কোনো ভাৰতীয়ই। আৰু লগতে কৈছে যে য'ত য'ত বিজেপি হাৰিছে সংখ্যাগৰিষ্ঠতা বিদেশীৰ হাতত। বিদেশৰ পৰা অহা মানুহে অসমত বসতি কৰি কাঢ়ি লৈ গৈছে সমষ্টি। 2021ৰ বিধানসভা নিৰ্বাচনক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰী পীযুষ হাজৰিকাই মন্তব্য প্ৰকাশ কৰিছে যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে এতিয়া সুৰক্ষিত হ'ব খিলঞ্জীয়াৰ অধিকাৰ। প্ৰকাশিত খচৰা মতে 103টা সমষ্টিত এতিয়া খিলঞ্জীয়াৰ হাতত থাকিব। বিৰোধীক সমালোচনা কৰি মন্ত্ৰীগৰাকীয়ে কৈছে খিলঞ্জীয়াৰ হাতলৈ সমষ্টি যোৱাৰ বাবে এতিয়া আবুল তাবুল বকিছে 11টা বিৰোধী ৰাজনৈতিক দলে। সাংসদ গৌৰৱ গগৈক আক্ৰমণ কৰিবলৈ গৈ সোমবাৰে মন্ত্ৰী পীযুষ হাজৰিকাই আন এক বিতৰ্কিত মন্তব্য কৰি পেলায়। তেওঁ কৈছে অজাতিৰ ভূত লৈ সাংসদ হৈছে গৌৰৱ গগৈ। গৌৰৱ গগৈ যদি জাতীয় বীৰ, কিয় জাতিৰ ভূতেৰে নেখেলে নিৰ্বাচন? অজাতিৰ ভূতৰ বাবে ঢিং ৰূপহীলৈ যায় গৌৰৱ গগৈ। গৌৰৱ গগৈক কাজিৰঙাৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰত্যাহ্বান জনাইছে মন্ত্ৰী পীযুষ হাজৰিকাৰ। মন্ত্ৰী পীযুষ হাজৰিকাৰ এই জাতি আৰু অজাতি মন্তব্যক লৈও এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ৰূপহী ঢিঙৰ ভোটাৰক অজাতি বুলি কৈ এটা বিশেষ জনগোষ্ঠীক অপমান কৰিছে নেকি মন্ত্ৰীগৰাকীয়ে? মন্ত্ৰীগৰাকীয়ে কি কৈছে? মন্ত্ৰী পীযুষ হাজৰিকাৰ জাতি অজাতিৰ সন্দৰ্ভত কি কৈছে আমি মন্ত্ৰী পীযুষ হাজৰিকাৰ সেই বিশেষ মন্তব্য শুনাই ল'ব বিচাৰিম। বাৰু যোৱাবাৰো আমি ইলেকশ্যনত আমাৰ মিত্ৰ দল মিলি এ জি পি আৰু ইউ পি পি এল মিলি আমি 79 চিটত জিকিছিলোঁ। তাৰপাছত আকৌ আমি 3টা চিটত জিকিছোঁ। আমাৰ শক্তি ইমানেই আছে, কিন্তু অসমীয়াৰ শক্তি এতিয়া যদি আপোনালোকে কথাবিলাক ক'লে আপোনালোকে বেয়া পায়, সেইখিনিতে অসমীয়া মানুহে ইলেকশ্যন খেলিব পাৰে, ভাৰতীয় মানুহে ইলেকশ্যন খেলিব পাৰে, তাৰ বাহিৰে ইলেকশ্যনে খেলিব নোৱাৰে। আমি য'ত হাৰিছোঁ কাৰ কাৰণে হাৰিছোঁ আপোনালোকে জানে। য'ত বিজেপি হাৰিছে, য'ত এ জি পি হাৰিছে, য'ত ইউ পি পি এল হাৰিছে, তাত খিলঞ্জীয়াই বা ভাৰতীয় ইলেকশ্যন খেলিব নোৱাৰে। তাত সংখ্যাগরিষ্ঠতা কোনে লৈ ল'লে? বিদেশী শক্তিয়ে লৈ ল'লে, বিদেশৰ পৰা অহা মানুহে অসমত বসতি কৰি লৈ ল'লে। 102টা চিট খিলঞ্জীয়া বা ভাৰতীয় হাতলৈকে আহিলে, কিন্তু আপোনালোকে বেয়া পাইছে নেকি? মই বেয়া পোৱা নাই, আপোনালোকে যদি বেয়া পাইছে। কিন্তু খিলঞ্জীয়া সংখ্যাটো এতিয়া নিৰূপণ নহয়, খিলঞ্জীয়া প্লাছ ভাৰতীয় গোচু নহয়, মা খিলঞ্জীয়া প্লাছ ভাৰতীয় গোচু। কিন্তু লোকসভাত মইতো খিলঞ্জীয়া, আপুনি খিলঞ্জীয়া নহয় নেকি? খিলঞ্জীয়া লগতে মই ভাৰতীয় গোচু। গৌৰৱ গগৈ ডাঙৰীয়া ইমান ডাঙৰ নেতা, গৌৰৱ গগৈ ডাঙৰীয়াক ভূপেন বৰা ডাঙৰীয়াই জাতীয় বীৰ নে কিবা এটা ক'লে, জাতীয় নেতা হয়নে? নতুন শব্দ এটা প্ৰয়োগ কৰিলে, ঠিক আছে, ভূপেন বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি, তেখেতে জাতীয় নায়ক হিচাপে প্ৰতিস্থাপিত কৰা ব্যক্তিজনে কিয় অজাতিৰ ভোটত নগাঁৱত আহি ইলেকশ্যন খেলিব লাগে? জাতীয় বীৰে জাতিৰ ভোটত ইলেকশ্যন খেলিব লাগে কাজিৰঙাত? য'ত অজাতিৰ ভোটত ইলেকশ্যন খেলিবলৈ নগাঁৱলৈ কিয় আহে? গৌৰৱ গগৈ ডাঙৰীয়াই কাজিৰঙাতে ইলেকশ্যন খেলক, জাতীয় বীৰ য'তে ত'তে ভোট পাব, অজাতিৰ ভোট ল'বলৈ কিয় ঢিং ৰূপহীলৈকে আহিব লাগে? বাৰু যোৱাবাৰো আমি ইলেকশ্যনত আমাৰ মিত্ৰ দল উল্লেখ যে সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভত কোনো মন্তব্য নিদিবলৈ দলৰ নেতাকৰ্মীক ইতিমধ্যে নিষেধ কৰি থৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ 12খন জিলা ইতিমধ্যে বিদেশীৰ হাতত যোৱা বুলি মন্তব্য কৰাৰ পাছত এবাৰ মন্ত্ৰী পীযুষ হাজৰিকাই কৰিছে আন এক বিতৰ্কিত মন্তব্য। প্ৰশ্ন উত্থাপন হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে হোৱা আন্দোলন তল পেলাবৰ বাবে সকলোৰে মুখ বন্ধ কৰি দুই মন্ত্ৰীয়ে লৈছে নেকি নতুন কৌশল? নহ'লে 2021ত কেন্দ্ৰ আৰু ৰাজ্যত বিজেপি চৰকাৰ থকাৰ পাছতো বিদেশীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিলে কেনেকৈ? কি উত্তৰ দিব মুখ্যমন্ত্ৰী আৰু মন্ত্ৰী পীযুষ হাজৰিকাই?